হেল্ল' ফ্ৰেণ্ডছ, 10241গৰাকী শিক্ষাকৰ্মীক লৈ অচিৰে বিশেষ ষ্টেট অনুষ্ঠিত হ'ব। সকলোকে বিশেষ ষ্টেটৰ বাবে সাজু হওঁ। যিসকল ছাৰ অব্লিক বাইদেউ পঢ়াশুনা আৰম্ভ কৰা নাই, সেইসকলে আজিৰ পৰা আৰম্ভ কৰক, অন্যথাই সময়ৰ অভাৱ হৈছে বুলি ভৱিষ্যতে পস্তাব লাগিব। থেংক ইউ ষ্টাডি টিপছ চেনেলছ। 17 নৱেম্বৰ 2020 আৰু কেইটামান দিন মাত্ৰ অপেক্ষা কৰক। ডাটাবেজৰ কাম প্ৰায় শেষ হৈছে। এতিয়া টেট এম্পয়েড কমিটি বহিব আৰু পৰীক্ষাৰ তাৰিখ নিৰ্ধাৰণ কৰি বিশেষ টেটৰ বিজ্ঞাপন প্ৰকাশ কৰিব। আপোনালোকে অধ্যয়ন কৰকগৈ। ছাৰ অব্লিক বাইদেউসকল, এয়া আমাৰ কথা নহয়। আজি ইভিছন্তা অসমৰ উপসভাপতি জহিৰুল ইছলাম আৰু সাংগঠনিক সম্পাদক জয়নাল আব্দিন ডাঙ্গৰীয়াৰ লগত হোৱা এক সাক্ষাৎকাৰক এই কথা অৱগত কৰাই সৰ্বশিক্ষাৰ কাৰ্যকৰী সচিব শ্ৰীযুক্ত ধ্ৰুৱজ্যোতি দাস মহোদয়, লগতে তেওঁলোকে নন্দিতা মেধি, মালা কলিতা আৰু সুৰজিৎ কলিতা মহোদয় সকলোকে সাক্ষাৎ কৰে আৰু তেখেতে সকলেও টেট এম্পয়েড কমিটিয়ে অতি সোনকালে বাতৰি কাকতত আপোনালোকৰ বিজ্ঞাপন প্ৰকাশ কৰিব। DL.EDত NC থকা সকলোৰ সমস্যা নহয়, মনোযোগেৰে পঢ়াশুনা কৰকগৈ বুলি জানিবলৈ দিয়ে। গতিকে জহিৰুল আৰু জয়নাল ছাৰক ইভিছন্তা অসমৰ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা ধন্যবাদ দিয়াৰ লগতে যিসকল ছাৰ অব্লিক বাইদেউ আজি কপতি পড়াশোনা আরম্ভ করা নাই, সেই সকলে আজির পড়া আরম্ভ করবলে অনুরোধ জানালো। কিছুমান অবিশ্বাসী মানুষের কথাত মন কান নিদি সন্তার পরামর্শ গ্রহণ করুক, অন্যতায় সময়ের অভাব হয়েছে বলে ভবিষ্যতে পস্তাব লাগিব। সে হয়ে চলিত মাহতে বিশিষ্টদের বিজ্ঞাপন ওলাব বলে বিশ্বাস করে অধ্যয়ন করুক। ধন্যবাদ। শেখ আবদুল্লাহ, সভাপতি ইভিছন্তা অসম।